বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিত পৰিণত হবলৈ গৈ আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন। য'তেই ভকত বৈষ্ণৱ সমবেত হৈছে তাৰ পৰাই ভাহি আহিছে কেৱল হৰি নামৰ ধ্বনি। দ্বিতীয় বৈকুণ্ঠপুৰী হবলৈ গৈ আছে মৰাণজাৰাৰ হাতীখলা পথাৰ। বিভিন্ন জিলা শাখাৰ পৰা অহা ভকত বৈষ্ণৱসকলে দিনে নিশাই কৰি গৈছে শ্ৰমদান। তাৰ পিছত এনেকৈ শুনিবলৈ পোৱা গৈছে হৰিনাম। এক প্ৰকাৰ 90% কাম সম্পূৰ্ণ হৈছে অধিৱেশনথলীত। মাজত মাত্ৰ আৰু 3টা দিন, 9 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক বাৰ্ষিক অধিৱেশন। লক্ষ লক্ষ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে এতিয়া ৰঙিয়াবাসী। ভকত বৈষ্ণৱৰ বাবে সাজু হৈ উঠিছে 111টা শিবিৰ, সাজু হৈ উঠিছে বৃহৎ ভোজনালয় ৰান্ধনীগৃহ, একেলগে 10,000 ভকতে বৰপ্ৰসাদ গ্ৰহণ কৰিব পৰা বৃহৎ ভোজনালয় সাজু হৈছে। ভোজনালয়ৰ ক্ষেত্ৰত আচলতে আমাৰ 10,000 মানুহে একেলগে মহাপ্ৰসাদ ল'ব পাৰিব। আমি কেনেকৈ এই বস্তুটো সুকলমে পৰিচালনা কৰি আমি নিয়াৰিকৈ নি আমি সমূহ দৰ্শকক আনন্দ দিওঁ, সেইখিনি আমাৰ কামনা আপোনাৰ হ'ব। আৰু আমি পাওনা নাপাওঁ ইমান দিনৰ মূৰত আমাৰ যে এখন অধিৱেশন আহিছে, ভকতক আদৰণি কৰাৰ কাৰণে আমি বিদ্যালয়ৰ ব্যৱস্থাও কৰিছোঁ আমাৰ আইসকলে। অধিৱেশন চমু চাপি অহাৰ লগে লগে আৱেগিক হৈ পৰিছে আদৰণি সমিতিৰ বিষয়ববীয়া। আচলতে আমাৰ অলপ দুখ লাগিছে, আমাৰ যিটো 3 দিন আছে আমাৰ অধিৱেশনলৈ, আমি যিখিনি প্ৰস্তুতি আমাৰ এই আৰম্ভণিৰ পৰা আজিলৈকে, সেই প্ৰস্তুতি আমাৰ 9-10-11 তাৰিখে আমাৰ সমাপ্ত হ'ব, আৰু 11 তাৰিখৰ পিছত আমাৰ মানে আমি কেনেকৈ থাকিম আমি এইকেইজন। মূল ধৰ্মধ্বজা বেদী সুন্দৰ ৰূপত নিৰ্মাণ কৰি থকা হৈছে। সম্পূৰ্ণ প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰা পাচলিৰে আপ্যায়ন কৰা হ'ব ভকত বৈষ্ণৱক। মূল মণ্ডপৰ পৰা মূল তোৰণলৈকে সকলো প্ৰাকৃতিকভাৱে প্ৰস্তুত কৰা হৈছে। সকলোৱে এতিয়া অপেক্ষা কৰিছে সেই মহেন্দ্ৰ ক্ষণলৈ। 9 ফেব্ৰুৱাৰীৰ পৰাই অনাদি অনন্তকাললৈ পুণ্যভূমি হৈ পৰিব মৰাণজানাৰ হাতীখলা পথাৰ। 8 ফেব্ৰুৱাৰীৰ নিশাৰে পৰা দূৰ দূৰণিৰ ভকত বৈষ্ণৱৰ আগমন ঘটিব এই অধিৱেশনথলীলৈ। সকলোৰে অপেক্ষা মাত্ৰ এতিয়া 3টা দিনৰ। ৰঙিয়াৰ পৰা হানিফালি, DY365।